হৰতো কাল ৰাতি অতি বিতুপন ৰাস ক্ৰীড়া কৰিবাক কৃষ্ণৰূপ হৈ লামন এনে পৰিৱেশ এতিয়া মাজুলীত দেখিবলৈ পোৱা গৈছে। মাজুলীৰ 52খন মঞ্চত এই মুহূৰ্তত মথুৰাৰ বৃন্দাবন সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। যমুনাৰ তীৰত শ্ৰীকৃষ্ণই যেনেধৰণে ৰাস ক্ৰীড়া কৰিছিল 1600 গোপিনীক লগত লৈ, সেই ৰাস ক্ৰীড়াৰ পৰিৱেশ এই মুহূৰ্তত মাজুলীৰ মঞ্চে মঞ্চে ৰূপায়িত হৈছে। ফুল তাল বাঁহীৰ মাত আৰু বৰগীতৰ অমিয়া সুৰত মুখৰিত হৈ পৰিছে মাজুলীৰ আকাশ বতাহ। সেই পৰিৱেশ মই দেখুৱাইছোঁ ভিডিঅ' জাংচৰ যোগেদি, মই সেই গীতৰ সুৰ শুনাবৰ চেষ্টা কৰিছোঁ। এয়া হৈছে মহাৰাসৰ সেই বিশেষ দৃশ্য, য'ত যমুনাৰ তীৰৰ যি দৃশ্য সেই দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু সেই দৃশ্য ৰূপায়ণৰ বাবে পূৰ্ণ প্ৰস্তুতি চলিছে, যিহেতু অহা 18, 19 আৰু 20 নৱেম্বৰত মাজুলীৰ ৰাস মঞ্চসমূহ মুখৰিত হৈ পৰিব। তাৰ বাবে পূৰ্ণ আখৰা চলা দেখিবলৈ পোৱা গৈছে। এনেধৰণেৰে সকলো যুৱতীসকলে এনেধৰণেৰে এই মঞ্চত তেওঁলোকে নৃত্যৰত অৱস্থাত দেখিবলৈ পোৱা গৈছে। মই সেই সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ, এক মুখৰ পৰিৱেশ বুলি ক'ব লাগিব, যিহেতু এনেধৰণেৰে মাজুলীৰ ৰাসৰ যি নান্দনিকতা সেই নান্দনিকতা দেখিবলৈ পোৱা যায়। সকলো ৰাসক লৈ আজিৰ তাৰিখত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। শিল্পী, কলা, কুশৰী সকলো এই মুহূৰ্তত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মই আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম, আপোনালোকৰ মঞ্চভাগৰ নাম কি আৰু আপোনালোকে কেতিয়াৰ পৰা ৰাস অনুষ্ঠিত কৰিছে? আমাৰ মঞ্চভাগৰ নাম হৈছে শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ কৃষ্টি সংঘ। আমি 2011 চনৰ পৰা আমাৰ ইয়াতে প্ৰায় আমাৰ অনুসূচিত জাতিৰ প্ৰায় 14খনমান গাঁও হৈছে সৰুবৰ লগ লাগি। আমি সকলোৱে একত্ৰিতভাৱেৰে এটা মেলামুখী ভাৱেৰে আমি এই ৰাস উদযাপন কৰি আছোঁ। এইবাৰ আমাৰ 21ষ বৰ্ষ ৰাস, গতিকে ক'ভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমি ৰাস ভাগ অনুষ্ঠিতীয়াকৈ হ'লেও সমগ্ৰ মাজুলীৰ লগতে আমি উদযাপন কৰিবলৈ আয়োজন কৰিছোঁ। আমি এটা কথা জানিব বিচাৰিছোঁ, যিহেতু SOP ওলাইছে, শিশুসকলে অভিনয় কৰিব নোৱাৰে আৰু শিশুৰ অভিনয় নোহোৱাকৈ, শিশুলীলা নোহোৱাকৈ ৰাস সম্পূৰ্ণ হ'বনে? আচলতে ৰাস বুলি ক'লে শিশুলীলা আৰু মহাৰাসটো আহি পৰে। গতিকে শিশুলীলা অবিহনে এখন সম্পূৰ্ণ ৰাসলীলা বুলি আপুনি বা মই হ'ব বুলি মই নাভাবোঁ, যিহেতু শিশুলীলাৰ যিখিনি দৃশ্য সেইখিনি আমাৰ যিসকল দৰ্শকে সেইখিনি বৰ আনন্দভাৱে বৰ সুন্দৰভাৱে হৃদয়ংগম কৰিব পাৰে। তাত শ্ৰীকৃষ্ণৰ যিখিনি খেলা সেই খেলাখিনি দেখিবলৈ পায়। গতিকে এখন শিশুলীলা অবিহনে এখন ৰাস সম্পূৰ্ণ হ'ব বুলি মই নাভাবোঁ। নিশ্চয়কৈ মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম, যিহেতু SOP ওলাইছে শিশুলীলা কৰিব নোৱাৰে, তেনেহ'লে আপুনি কেনেধৰণে আপোনালোকে শিশুলীলা পালন কৰিব আৰু চৰকাৰৰ প্ৰতি শিথিল কৰিবৰ বাবে কিবা আহ্বান জনাব নেকি? নহয়, আমিতো এতিয়া চৰকাৰৰ যিখিনি সিদ্ধান্ত, চৰকাৰৰ সিদ্ধান্তখিনিতো আমিতো মানিব লাগিবই। আজি 2 বছৰে আমি চৰকাৰৰ সিদ্ধান্ত মানি আছোঁ। গতিকে চৰকাৰসকলে যিখিনি নীতি নিৰ্দেশনা দিছে সেইখিনি আমি মানি লৈ পিনে আমি শিশুলীলাটো হয়তো বাতিল কৰিবও লাগিব, যিহেতু মহামাৰী কৰোণাৰ প্ৰতি সকলোৱে আমি সজাগ হৈছোঁৱেই। গোটেই সমগ্ৰ বিশ্বতে মহামাৰী কৰোণাই এটা কোঙা পৰিৱেশৰ সৃষ্টি কৰিছে, গতিকে তেনেস্থলত আমি শিশুলীলাটো হয়তো বাতিল কৰিবও পাৰোঁ। চৰকাৰৰ প্ৰশাসনক আমি সন্মান জনাই কৈ এনেধৰণে সকলো প্ৰশাসনৰ প্ৰতি সন্মান জনাই হয়তো শিশুলীলা বাতিল কৰিব পাৰে, এনে প্ৰক্ৰিয়া আহি পৰিছে কিছু মঞ্চ। আৰু কিছু মঞ্চই চৰকাৰৰ এই যি ক'ভিড প্ৰট'কল কিছু শিথিল কৰি দিবৰ বাবে আহ্বান জনোৱাও দেখিবলৈ পোৱা গৈছে। কিছু শিথিলতাৰ মাজেৰে যিহেতু শিশুলীলা অনুষ্ঠিত কৰিবই লাগিব, ৰাসৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ অংশটো হৈছে শিশুলীলা। শিশুলীলা অনুষ্ঠিত কৰিবৰ বাবে শিশু চৰিত্ৰ আটাইতকৈ গুৰুত্বপূৰ্ণ, সেয়েহে শিশুলীলা অনুষ্ঠিত কৰিব। মই কৃষ্ণৰ পৰা এষাৰ বচন শুনিব বিচাৰোঁ, কি ক'বা? বাজৰৰ এটা ডাইলগ কৈ দিছোঁ, তুমি আমি বন্ধা আছে প্ৰীতিৰ দোলেৰে, পলাভৰ নাই আৱশ্যক, একান্ত ভক্তিৰ অবিহনে যে মোক পাব নোৱাৰি, জগতত সেই শিক্ষা দিয়াই মোৰ একমাত্ৰ উদ্দেশ্য। গতিকে ভজবন্ধুসকল,
শৰত সখী হৌ স্নিগ্ধ পোহৰত ৰূপালী যমুনাৰ বালি উদ্ভাসিত হৈ উঠিছে। নাচা নাচা হে বজবন্ধুসকল, তুলি দিয়া বৃন্দাত নৃত্যৰ ঢৌ। ধন্যবাদ ধন্যবাদ। প্ৰেমময় মধুময় মোহন কানাই ৰূপালী যমুনাৰ পাৰত বহি মধুৰ মুৰুলী বজায় আমি যত ব্ৰজবন্ধুসকল সকলোৰে মন প্ৰাণ তুমি উতলা কৰিলা। এয়া হৈছে কৃষ্ণ ৰাধাৰ বিশেষ বচন। মই দেখুৱাব বিচাৰিছোঁ নৃত্যৰত অৱস্থাত দেখিবলৈ পোৱা গৈছে, আৰু এই মহাৰাসৰ সেই বিশেষ দৃশ্যটো আচলতে পূৰ্ণাংগ ৰূপত দেখিবলৈ পাব 18, 19, আৰু 20 নৱেম্বৰৰ নিশা। আৰু সেই নিশাকেইটা যি শৰতৰ যি পূৰ্ণিমাৰ নিশা গভীৰ হৈ পৰিব, যিহেতু মাজুলীৰ একমাত্ৰ শাৰদীয় উৎসৱ। সেই শাৰদীয় উৎসৱৰ বাবে পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। আখৰা গীতসমূহ এতিয়া মুখৰিত হৈ পৰিছে, নিশা দুপৰলৈকে আখৰা গীতসমূহত এনেধৰণে সকলোৱে নৃত্য কৰা দেখিবলৈ পোৱা গৈছে, আখৰা কৰা দেখিবলৈ পোৱা গৈছে। এয়া হৈছে সেই মঞ্চত ৰূপায়ণ কৰা সেই বিশেষ দৃশ্যটো মই দেখুৱাব বিচাৰিছোঁ ভিডিঅ' জাৰ্নেলিষ্টৰ যোগেদি। এনেধৰণে নৃত্য কৰা দেখিবলৈ পোৱা গৈছে, আৰু মই কিছু বৰগীত সুৰ শুনাবৰ দিব চেষ্টা কৰিছোঁ। মাজুলীৰ শাৰদীয় যি উৎসৱ, শাৰদীয় উৎসৱ ৰাসৰ পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। সমগ্ৰ মাজুলীতে 52খন মঞ্চ ইতিমধ্যে সাজু হৈ পৰিছে, শিল্পীসকল ব্যস্ত হৈ পৰিছে নিশা দুপৰলৈকে। এনেধৰণে সকলোৱে আখৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা হৈছে। এয়া আজিৰ তাৰিখত মাজুলীৰ পৰিৱেশ, যিহেতু মাজুলীত অহা 18, 19, মই পূৰ্বেও কৈছোঁ 18, 19 আৰু 20 নৱেম্বৰৰ নিশা সেই মহাৰাসৰ সেই বিশেষ দৃশ্যসমূহ যমুনাৰ তীৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা যাব। হয়,